সকলোকে আজি ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আমি বৰ্তমান উপস্থিত আছোঁ তেজপুৰৰ কাষৰীয়া ডিপুতা নৈৰ পাৰত আৰু ডিপুতা নদীত এক দীৰ্ঘদিনীয়া পৰম্পৰা বছৰ বছৰ ধৰি ডিপুতা নৈত এনেধৰণে সমজুৱাকৈ সকলো ৰাইজে মিলি যিসকল গ্ৰামাঞ্চলৰ কৃষক ৰাইজ সেই কৃষক ৰাইজে এনেধৰণে গো স্নান কৰে গৰুৰ শ্ৰীবৃদ্ধি কামনা কৰে গৰু বিহুৰ দিনটোত মাহ হালধি সানাৰ পিছত গৰু গালৈ কেৰেলা থেকেৰা বেঙেনা লাও ইত্যাদি দলিয়াই গৰুৰ শ্ৰীবৃদ্ধি কামনা কৰে আৰু এনেধৰণে শ বছৰ ধৰি এনেধৰণে ডিপুতা নৈৰ পাৰত সমূহ ৰাইজ একত্ৰিত হৈ যি গ্ৰামাঞ্চলৰ কৃষক ৰাইজ আছে সেই কৃষক ৰাইজে গো স্নান কৰায় আৰু গধূলিলৈ ন পঘা দিব দীঘলতী মাখিয়তী পাতেৰে গৰু কোবাব আৰু এয়া হৈছে অসমীয়া কৃষক চহা জীৱনৰ এক পৰম্পৰা আৰু সেই পৰম্পৰা আজিও গ্ৰামাঞ্চলৰ এই ৰাইজে ধৰি ৰখাৰ প্ৰচেষ্টা কৰিছে যিসকল কৃষক ৰাইজ সেই কৃষক ৰাইজে এনেধৰণে সকলো গাঁৱৰ যি গো আছে সেই গো আনি ইয়াত স্নান কৰায় আৰু সমান্তৰালভাৱে যিহেতু ৰঙালী বিহুৰ দিনটো এই ৰঙালী বিহুৰ দিনটোত ডিপুতা নৈৰ পাৰত ডেকা গাভৰু সকলো মিলি এপাক বিহু নচাৰ এক আনন্দ আৰু সেই আনন্দত ভাগ লৈছে ৰাইজে আমি দেখুৱাইছোঁ পৰিৱেশ আৰু এনেধৰণে জীয়ৰী বোৱাৰী সকলো লগ হৈ আজিৰ দিনটোত ডিপুতা নৈৰ পাৰত ৰঙত মতলীয়া হৈ পৰা পৰিলক্ষিত হৈছে আমি পোনে পোনে প্ৰতিদিন টাইমত দৰ্শকসকলক সেই অনুষ্ঠানৰ মাজলৈ লৈ গৈছোঁ মৰম কিয় লাগে ভনী ঐ কব মই নোৱাৰো ইমান চেনে কিয় লাগে ভনী ঐ কব মই নোৱাৰো মৰম লাগে তোমালৈ চেনেহ লাগে তোমালৈ মৰম লাগে তোমালৈ চেনেহ লাগে তোমালৈ ভনী ঐ লৈ যাম আমাৰ ঘৰলৈ ভনী ঐ লৈ যাম আমাৰ ঘৰলৈ তো হিলে বালি চৰাই ৰিপ ৰিপ কৰে ৰঙিলি ঐ হিলে বালি চৰাই ৰিপ ৰিপ কৰে পমিলি ঐ হিলে বালি চৰাই ৰিপ ৰিপ কৰে ৰঙিলি ঐ হিলে বালি চৰাই ৰিপ ৰিপ কৰে পমিলি ঐ হিলে বালি চৰাই নাহাত ৰঙিলি নাহাত পমিলি তাকুৰি ঘূৰা দি হাতে মেলি মেলি নাচ আৰু এফালে ঢোলৰ গুমগুমনি এফালে নাচৰ গিৰিপনি আনফালে বিহু গীতেৰে মুখৰ হৈছে তেজপুৰৰ আকাশ বতা